প্ৰকৃতিয়ে হৈছে মানৱ জাতিৰ জীয়াই থকাৰ উৎস। যি আনন্দ আমাক প্ৰকৃতিয়ে দিব পাৰে সেই আনন্দ আমি কতো লাভ কৰিব নোৱাৰো। আমি যে আজি জীয়াই আছো সেয়াও কেৱল প্ৰকৃতিৰ বাবেই। যিকোনো দুখৰ মুহূৰ্তবোৰত অকলশৰে প্ৰকৃতিৰ লগত পাৰ কৰিলে কিমানখিনি সকাহ পোৱা যায় তাৰ প্ৰমাণ হয়তো বহুতেই পাই থৈছে। ইয়াক পুনৰ দোহাৰাৰ প্ৰয়োজন নাই। সেয়েহে কৰ্মব্যস্ততাৰ মাজত কিছু সময় উলিয়াই প্ৰকৃতিৰ মাজত বিচৰণ কৰিবলৈ গৈ আমি সকলোৱেই ভাল পাওঁ। জীৱনৰ সকলো দুখ বেদনা আঁতৰাই আমি একাত্ম হৈ পৰোঁ প্ৰকৃতিৰ লগত। আমি বাৰে বাৰে উল্লেখ কৰা প্ৰকৃতি শব্দটোৱে কেৱল গছ বনেই নহয়, নদ নদী পাহাৰ ভৈয়াম সাগৰ মহাসাগৰৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ জীৱকুলকে সামৰি লৈছে। আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস। 1973 চনৰ পৰাই 5 জুনৰ দিনটো বিশ্ব পৰিৱেশ দিৱস ৰূপে পালন কৰি অহা হৈছে। মানুহৰ জীৱনত সেউজ আৰু স্বাস্থ্যসন্মত পৰিৱেশৰ গুৰুত্ব সম্পৰ্কত বিশ্বজুৰি সজাগতা সৃষ্টিয়ে এই দিৱসৰ মূল লক্ষ্য। পৰিৱেশ অনুকূল ইতিবাচক কাম কাজৰ জৰিয়তে আমাৰ চাৰিওফালে মূৰ দাঙি ধৰা পৰিৱেশজনিত সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত সজাগতা বৃদ্ধি, সমাজৰ প্ৰতিজন লোকেই যে তেওঁৰ পৰিৱেশ সংৰক্ষণ কৰাটোত দায়বদ্ধ, এই কামৰ বাবে কোনো বিশেষ ব্যক্তি বা অনুষ্ঠানৰ মুখলৈ আমি চাই থকা যে উচিত নহয়, সেই ধৰণৰ সজাগতা সমগ্ৰ বিশ্বৰ সাধাৰণ মানুহৰ মাজলৈ লৈ যোৱাটোৱেই এই দিৱসৰ অন্যতম লক্ষ্য। বিশ্ব পৰিৱেশ দিৱস প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদ আৰু ৰাষ্ট্ৰসংঘৰ পৰিৱেশ আঁচনিয়ে 1972 চনৰ 5-ৰ পৰা 16 জুনলৈকে অনুষ্ঠিত মানৱ পৰিৱেশ সন্মিলনত আৰম্ভ কৰিছিল। পিছৰ বছৰত অনলি অন আৰ্থ মূল বিষয়বস্তুৰে এই দিৱস উদযাপন কৰা হয়। তাৰ পৰৱৰ্তী বছৰৰ পৰা অৰ্থাৎ 1974 চনৰ পৰা বিশ্বৰ বিভিন্ন দেশৰ মহানগৰবোৰত এই পৰিৱেশ দিৱস উদযাপন কৰিবলৈ লোৱা হয়। আমি সকলোৱে জানো যে পৰিৱেশ নহ'লে অৰ্থাৎ সেউজীয়া পৰিৱেশ নহ'লে আমি জীয়াই থকাটো সম্ভৱ নহ'ব। মানৱ আৰু জীৱ জন্তু সকলোৱে জীয়াই থাকিবৰ বাবে অক্সিজেনৰ প্ৰয়োজন আৰু এই অক্সিজেন আমাক প্ৰদান কৰে প্ৰকৃতিৰ গছ বনবোৰে। প্ৰকৃতিৰ ভাৰসাম্য ৰক্ষা কৰিবৰ বাবে গছ বনবোৰৰ যিদৰে প্ৰয়োজন, ঠিক সেইদৰে প্ৰত্যেকটো প্ৰাণীয়েই এই প্ৰকৃতিত জীয়াই থকাটো অতিকৈ প্ৰয়োজনীয়। আমি সকলোৱে মিলি আমাৰ এই সুন্দৰ গছ বনেৰে ভৰা পৃথিৱীখনক আৰু সুন্দৰ কৰিবলৈ যত্ন কৰিব লাগে। যধে মধে গছ বন কটা, বনাঞ্চল ধ্বংস কৰা, জীৱ জন্তু আদি বধ কৰাৰ দৰে কামবোৰ সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগে। কেৱল বিশ্ব পৰিৱেশ দিৱসৰ দিনাই গছপুলি ৰোপণ কৰি আমি আমাৰ পৃথিৱীখনক সেউজীয়া কৰি ৰাখিব নোৱাৰোঁ। সেয়েহে আমি বছৰৰ যিকোনো সময়তেই গছপুলি আদি ৰুব লাগে। আমি প্ৰয়োজনত যদি এজোপা গছ কাটো তেতিয়াহ'লে সেই ঠাইত আন দুজোপা গছ ৰোপণ কৰিবলৈ পাহৰি যাব নালাগে। লগতে আৰু এটা কথা মন কৰিব লাগে যে গছ দুজোপা যে আমি ৰুলো সেই গছ দুজোপাৰ প্ৰতিপালনৰ দায়িত্বও যে আমিয়েই ল'ব লাগিব এই কথাটো পাহৰি যাব নালাগে। এনেদৰেই যদি প্ৰত্যেকজন মানুহেই দায়বদ্ধ হৈ পৰে তেতিয়াহ'লে আমাৰ এই সুন্দৰ পৃথিৱীখন সদায় সেউজীয়া হৈয়ে থাকিব আৰু আমি সদায় প্ৰদূষণৰ কবলৰ পৰা বাচি থাকিব পাৰিম। আহকচোন আজিৰ এই বিশ্ব পৰিৱেশৰ দিনটোতেই এই কথাকেইটা মনত ৰাখোঁ আৰু সংকল্পবদ্ধ হওঁ